আমাৰ লগত আছে মধু দেউৰী, মই কম না, আৰু এখন আমাৰ শনি পথাৰ, আমি গৈ আছো গৰমাৰ পৰা দেখাবলৈ। নমস্কাৰ, মই মধু দেউৰী আৰু আপোনালোকে চাইছে মধু দেউৰী ইন আসামিজ চেনেল। বৰ্তমান আমি গৈ আছো দেখাবলৈ গাঁৱলৈ, তাত বহুত কিবা কিবি বস্তু আছে, আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু লগতে আমি যাই থাকোঁতে বহুত কিবা কিবি আমি দেখা পাম, আমি দেখা পালে আপোনালোকক জনাই দিম তুৰন্ত মানে তৎক্ষণাত তাৰমানে আপোনালোকক। আৰু আপোনালোকে এই ভিডিঅ'টো অলপ স্কিপ নকৰি চাই থাকক, শুনা পাইছে কিনে সেইটো চাই লওক। আৰু আমাৰ কেমেৰামেন কুলদীপ ছাৰক আমি অনুৰোধ জনাইছোঁ যে তুমি ভালধৰণে কেমেৰাটো ভালধৰণে ধৰা, তেহে ভিডিঅ'টো ভাল হ'ব। আৰু আমি ইয়াৰ দেখিছে আমাৰ পিছ গাইড দিছে ৰাস্তাটো অলপ ভাল হৈছে, আৰু দুদিন হৈছে অলপ ভাল হ'ব। আৰু এবাৰতো তেওঁ আহিছে মোকলৈ মাৰক ভাই, আৰু এয়া আমাৰ শিলগুটি ৰাস্তা, আৰু দুদিন ৰাস্তা পকা হ'ব গৈ আছে। আৰু আমি তেতিয়া আমি ভালধৰণে চাইকেল চলাই যাব, তেওঁ বহুতখিনি যথেষ্টখিনি ভাল হৈছে, আমি তিনিটাক ধন্যবাদ দিব লাগিব, কাৰণ তেওঁ বহুত তৎক্ষণিকতে মানে সোনকালে এই ৰাস্তাটো ভাল কৰি দিছে। পিছত এতিয়া আমি গৈ আছোঁ দেখাবলৈ, আৰু দেখাবলৈ গাঁওখনৰ বিষয়ে আপোনালোকক জনাম। আৰু দেখাবলৈ বহুত ধৰণৰ কিবা কিবি বস্তু আছে, সেইবিলাকৰ চব বিষয়ে আমি আপোনালোকক অৱগত কৰাম। আপোনালোকে ভিডিঅ'টো চাই থাকক, লাষ্টলৈ চাই থাকক, চাই থাকক, চাই থাকক, লাষ্টলৈ চাই থাকক, অলপ স্কিপ নকৰিব, একদম স্কিপ নকৰিবই আপোনালোকে। মাত্ৰ এতিয়া আমি আহি আহি পাইছোঁ এইখিনিততে এখন ডাঙৰ ব্ৰিজ এটা আছে, ব্ৰিজটো দেখাবলৈ চেষ্টা কৰিম। হয়, ব্ৰিজটোত আপোনাৰ অনৰ ওপৰত পানী নবয়ে, কিন্তু বাৰিষা দিনতহে পানী বয়, মানে এনেকুৱাকৈ পানী বয়ে, আপোনাৰ মানুহ যদি তাত পৰে ন উতৰাই নিনি তেনেকুৱা নিচিনা পানী বয়ে। কিন্তু বহুত পানীখিনি আমাৰ বুজি পায়, মানে পানীটোৱে যদি মানুহটো উঠাইছে যদি মানুহজন মৰি যায়, পানীটো উতৰাই নিনি, কিন্তু পানী বয়ে, কিন্তু বহুত বয়ে, একেবাৰে উতৰাই নিনে, মানুহ মানুহটো উতৰাই নিনি কিন্তু। হয় হয়, এতিয়া আমি পাইছোঁ আহি, আৰু বেছি দূৰ নাই, এইটো চাইডে আহক, এইটো চাইডে আহক। হয়, আমি ব্ৰিজখন দেখুৱাব যত্ন কৰিম যিমানখিনি পাওঁ। আমি পাইছোঁ আহি অলপ আছোঁ, তাৰ লগতে তাৰ হেৰি সৰুকৈ চুইমিং পুল এটা আছে, মন গ'লে তাতে ধৰক ৰাতিপুৱাও গাঢ়িব পাৰে, দিনতো গাঢ়িব পাৰে, ৰাতিও গাঢ়িব পাৰে, আৰু তাত কোনো নিয়ম বুলিকা বস্তু নাই, তোমাৰ মন গৈছে লাংদা হৈ গাঢ়িব পাৰা, জাঙিয়া পিন্ধি গাঢ়িব পাৰা, চুৰিয়া পিন্ধি গাঢ়িব পাৰা, তোমাৰ কথা মতে গাঢ়িব পাৰা। এইটো এৰিয়া দেখিছে চুইমিং পুল, ইয়াৰ চুইমিং পুল হে, এই চুইমিং পুলত মানে তোমাৰ নিজৰ, এতিয়া যদি মই ভাবোঁ চাইকেলৰ জেগালৈ সোমাই দিওঁ, চাইকেলৰ জেগালৈ একদম গাঢ়িব পাৰা। এইখন আমাৰ ব্ৰিজখন, এইটো আমাৰ ব্ৰিজখন পাইছে, এইখন ইয়াত বহুত ধুনীয়া, যদি তোমাৰ ভালপোৱা যদি প্ৰেমিকা সৈতে আছে তুমি আহি পিনি ইয়াত ধুনীয়াকৈ বাৰ্তালাপ কৰিব পাৰা, লিলিমিয়া কৰিব পাৰা, এনেও তোমাক একো নকৰে, লিলিমিয়া কৰিব পাৰা, তোমাক বহুত ভাল মলয়া বতাহ বৈ গৈ ৰিপ ৰিপ মলয়া বতাহ, তাৰপিছত মলয়া বতাহ বৈ তোমাৰ মন ধূলি পাঠ কৰা, কোন টেনশ্যন নাই, ভয় হ'বলৈ নালাগে, যদি কোনোবাই কিবা কৰে মোক ক'ব, আৰু মই তদন্ত কৰি তোমালোক কিবা যদি প্ৰব্লেম থাকে মোক কৈ দিয়াৰ পিছত তোমালোকৰ চব মানে মোৰ নম্বৰটো তলত থাকিবই, চিন্তা নকৰিবা, ডিছক্ৰিপশ্যনত লিংকটো থাকিব, ডিছক্ৰিপশ্যনত লিংকটো থাকিব। এয়া আমি আহি আহি পাইছোঁহি, আৰু আমাৰ দাদাক কেমেৰা পাৰ্চন কুলদীপৰ সৈতে মধু দেউৰী, আমি এয়া বৰ বেছি দূৰ নাই, আৰু এক কিলোমিটাৰ আছে, আমি আমি কৃষাবৰী গাঁওখন পামগৈ, তাত আপোনালোকক যি বস্তু দেখাম আপোনালোকে হতভম্ব হৈ যাব, ক'ৰ পৰা আহিছোঁ কেনেকৈ আহিছোঁ সেইটো নহয়, আমি তিখাবৰী আহিছোঁ, আমি গৰমে বৰ্তমান আমি আমি তিখাবৰী মানুহ হয়, আমি গৰমাৰীৰ পৰা আহি আছোঁ, আমি গৰমাৰী ৰাস্তাটো দেখাই দিছোঁ, কিমান সময় লাগিছে, বেছি নহয় চাইকেলেৰে 15 মিনিট, গাড়ীয়েদি 2 মিনিট, মানে হ'ল যিমান যিমান স্পীড তুমি চলাবা সিমান স্পীড তোমাৰ মানে কিমান মানে তোমাৰ সময়টো কমকৈ লাগিব, তুমি যদি লাহে লাহে চলা কাছৰ নিচিনা গ'লেতো তোমাৰতো দিনটো লাগি যাব। এটা পিছ এটা ভাল ৰাস্তা বনাই দিছে, চিচিবলক দিছে বহুত ভাল, আমি এতিয়া এইখিনি ভাল পাইছোঁ আহি, আৰু বেছি নাই, আমাৰ এইটো ৰাস্তা একদম 4 লাইন হৈ যাব, একদম পুৰা একদম পুৰা 4 লাইন এইটো ৰাস্তা, আপোনালোকে চাওক চাৰিওফালে সেউজীয়াই সেউজীয়া, অকণমানো গ্ৰীণ লং নাই। এই আমি ইয়াৰ পিছত আমি দেখাম প্ৰকাণ্ড ডাঙৰ আহাৰ গছ, য'ত আমি সৰুতে আমি তাতে চৰাই পোহা চৰাই, যেতিয়া আমি সৰু সৰু তেওঁ বুজাইছিলোঁ না শালিকা পোহোঁ, তাত আমি বহুত কিবা কিবি কৈছিলোঁ, আৰু সেইটো দেখাম আপোনালোকক, চাই থাকিব, স্কিপ নকৰিব, কিন্তু আগৰ পৰা আমাৰ আমাৰ ককা জোককা সিহঁতে চাৰ্জ যায়হে তাতে, এয়া মধু পাৰ মধু দেউৰী মাছ দিব গৈছে, মই
এটো মধুদেৱী মই আমাৰ এই আমি পালোঁ আহি আহান গছজোপা আপোনালোকক দেখাম চাইকেলে ৰে চাইকেল পেডেল মাৰি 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 আমি এতিয়া আহাত গছজোপে পাইছোঁ আমি আহাত গছজোপা পাইছোঁ আহাত গছজোপাৰ বিষয়ে মই ভালধৰণে আজি তোমালোকক ক'ম আৰু তাৰ থাকিব ভিডিঅ'টো একেবাৰে স্কিপ নকৰিব এইজোপা আমাৰ বৰ অহা জুবি এইডাল এইডাল হৈছে আমাৰ বহু পুৰণি কলিয়া কমচে কম 500 বছৰ হৈ গৈছে দহজোপা ইয়াত বিভিন্ন ধৰণৰ পূজা পাতলো কৰা হয় লগতে এইখিনি দেখিছে এইখিনি দেখা দিয়ে আমাক এই ঠাইখিনি দেখিছে এই ঠাইখিনি তোমাৰ মানে এইখিনি ঠাইখিনিতে চৰাই যোজা হয় তেতিয়া মেলা হয় আপোনালোকে মেলা হয় এই ঠাইখিনি পোৱা একদম এই পোৱা মানুহ ভিৰ হৈ একদম দোকান চোকান মেলা নিচিনা হৈ যায় একদম পোৱা চৰাই যোজা এইখিনি এই বস্তুটো মানে আমাৰ বহুত থকা দতাহঁতৰ দিনতে চলি আছে আৰু এতিয়া চলি আছে বৰ্তমান সেইকাৰণে ভাল লাগে তোমাৰ কোনটো চৰাই গছজোপা ভালকৈ দেখা দিয়ে গছজোপা দেখা দিয়ে গছজোপা দেখা অলপ ওচৰলৈ যোৱা কৃষ্ণ এইজোপা হৈছে বহুত দিনৰ পুৰণি আমি সৰুৰ পৰাই আছে আৰু যেতিয়া আমি সৰু হৈ থাকিলোঁ ইয়াত কিছুমান খুলুং দেখে খুলুংটো জুম কৰি দেখা দিয়ে এই খুলুং আছে ন তাতে এই চৰাইবিলাক দেখিছে চৰাইবিলাক দেখা দিয়ে চৰাইবিলাকো তাত তাৰমানে বাঁহা আছে মানে তাতেই পোৱালি ফুকায় আৰু পোৱালিবিলাক আমি আগতে সৰু তেতিয়া বুজি পোৱা নাছিলোঁ পুহিবৰ কাৰণে লৈ যাওঁ কিন্তু খাবৰ কাৰণে নহয় পুহিবৰ কাৰণে যেতিয়া পোৱালিকেইটা লৈ যাওঁ তেতিয়া পোৱালি পুহিবৰ কাৰণে লৈ গৈছিলোঁ ভালো দেখা ওচৰত যাই আছিলোঁ দেখা আমাৰ ইয়াত ক'ত এয়া আমাৰ ইয়াত অঁ নিউজ কৈ আছোঁ আমাৰ ইয়াৰ ভালধৰণে আমাৰ কিমান পিছত ইয়াৰ ভালধৰণে দেখা দি পোৱা ওচৰত জুমকতে এইজোপা হৈছে আমাৰ 500 বছৰ পুৰণি আমাৰ আহাত গছ 500 বেছি হ'ব পাৰে অধিক হ'ব পাৰে মই তথাপি আইডিয়া এটা কৰিছোঁ বহুত ডাঙৰ আপুনি আঁকুলিবলৈ নাই চাওক কিমান ডাঙৰ আঁকুলিবলৈ কিমান ডাঙৰ প্ৰকাণ্ড ডাঙৰ আঁকুলি অলপ ওচৰত আঁকুলিবলৈ কিমান ডাঙৰ বহুত ডাঙৰ আমি আগতে উঠিবলগীয়া হ'লে গছে এইডালে এনেকৈ যাব নোৱাৰে যাবলগীয়া হ'লে এইফালে দানি দেখিছে এইফালে এইফালে দানি দানি দেখা দিছে ইয়াৰ দানি ইয়াৰ দানি যে ইয়াৰ দানি ওপৰেদি এনেকৈ ঘূৰি ফুৰা কৰিব তাৰপিছত এইখিনি এতিয়া এনেকৈ উঠি যোৱা শুনে তাৰপিছতে তাৰ পাবগৈ তাৰপিছত তাতেহে এনেকৈ শুনে উঠিব পাৰে কিন্তু গছজোপা গড়েদি কেতিয়া উঠি যাব নোৱাৰে আৰু বহুতো এনেকৈ ডাঙৰ ডাঙৰ দানি আছিলে কিছুমান ভাঙি গৈছে গছজোপাৰ পৰা মানে কি ক'ব বৰ যেতিয়া মানে হাৱা বেছিকৈ মাৰে ন এইফালে পুৱা হাৱাটো পৰে ন এই মুকলি ঠাই যে হাৱাটো পোৱাৰ পিছত একদম পুৱা ডালিবিলাক ভাঙি গৈছে কিন্তু প্ৰথমতে বহুত দেখিবলৈ ভাল আছিলে বৰ্তমান এতিয়া দেখিব ইমান সুন্দৰ নহয় কিন্তু এটা চাইডে দানিটো ভাঙি গ'ল যে কিন্তু তেতিয়া গোল টাইপ তেতিয়া ধুনীয়া তাৰমানে আছিলে আৰু এই গছজোপা কিন্তু এটা মহত্ব আছে আগতে গৰম দিনত যেতিয়া আমি সৰু সৰু দেখোঁ গৰু চাই ফুৰোঁ ন তেতিয়া তাৰমানে কি হয় কেতিয়াবা ফেন চেনৰ দিয়ে কাৰেণ্ট চেনৰ ব্যৱহাৰ তাৰপিছত এতিয়া ভালে দেখা দি ভালে দেখা দি এইফালে এইফালে এইটো চাইডতে দেখা দি এইফালে দেখিনে এইফালে এইফালে চাওক এইটো যিটো দানি আছিলে আপোনাৰ এইফালে এইটো চিধা এইফালে পোৱা এনেকৈ দানি এটা আছিলে এই দানিটো পুৱা ভাঙি গ'লগৈ এতিয়া কিন্তু এই দানিটো নাই এইটো দানি থকাহেঁতেন কিন্তু বছ মানে বহুত ভাল লাগিলে গোল টাইপ ধুনীয়া লাগিলেহেঁতেন কিন্তু যিটো হাৱা আছিলে যোৱা বছৰ সেই হাৱাতে এইবিলাক মানে দানিবিলাক নাইকিয়া হৈ গৈছে আৰু ভাঙি ছিঙি গৈছে বুজিছেনে এতিয়া এইফালে দেখুৱা খোলোং দেখুৱাওক আমি যেতিয়া আমি সৰু সৰু তেওঁ উঠি যায় সেইখিনি চৰাই যেতিয়া পাইছিলোঁ সেই খোলোংবিলাক দেখুৱাওক আমি চৰাই দেখুৱাওক চৰাই দেখুৱাওক বয়াকৈ দেখুৱাওক এইটো হৈছে খোলোং ইয়াত চৰাই বাহালে আৰু আছে আমি চৰাইবাৰ দেখুৱাবলৈ চৰাই মাত শুনিছোঁ কিন্তু দেই ইয়াত আমি যদি উঠি যাব পাৰা হ'লে দুখালেও হ'লে কিন্তু উঠি যাব এতিয়া বৰষুণ আজি কালি পৰিলে যে মানে আজি পৰিছিলে পিছল হৈ আছে পুৱা এইবিলাক যদি উঠি যায় পিনে দেখাব পৰা হ'লে দেখালোহেঁতেন কিন্তু চৰাইকেইটা কেনেকৈ থাকে এইবিলাক চব খালী চৰাইবিলাক পুৱা একদম খোলোঙৰ খালী কি একদম পুৱা আগত বহুত আছিলে কিন্তু এতিয়া কমি গৈছে
একদম কি মস্তিকে কান থাকে নহয় আগলে চাইবিলাক আহক আমি এতিয়া আগুৱাই যাওঁ তীখা বুলি আমি এতিয়া বলক এতিয়া আমি এইবাৰ দেখিলোঁ আৰু বহুত কিবা কিবি আছে দেখা পাব আপোনালোকে আমি এতিয়া আৰু দেখাম আপোনালোকক বহুত কিবা কিবি য'ত আপোনালোকৰ দিল খুচ হৈ যাব বহুত কিবা কিনি বলক ভিডিঅ'টো আৰম্ভ কৰক আদিম নহয় বেছি যিও নহয় আমি গম নোপোৱা কত বছৰ আগতে হ'ল ইয়াতে বাস কৰিছিল মানুহ তাতে মানুহে ঢুকুৱা বনাই পিনে মানে বাস কৰিছিলে কিন্তু সেইবিলাকৰ মানুহ বেলেগত গ'ল গুচি গ'ল আগতে চুইমিং পুল এইটো আমাৰ সৰু চুইমিং পুল ছটা চুইমিং পুল এইটো মানে নতুনকৈ নিৰ্মাণ কৰা হৈছে চুইমিং পুলটো হৈ আছে আৰু নতুনকৈ নিৰ্মাণ কৰা হৈছে আৰু এইফালে এইফালে চব সেউজীয়া পথাৰ এইফালে দেখা দিয়ে আমাৰ সেউজীয়া পথাৰ এইফালে পুৱা সেউজীয়া এইফালে শুৱনি আমাৰ ধাননিৰ পথাৰ এইখন হৈছে আমাৰ পাহাৰ সৌগা পাহাৰ সেউজীয়া পথাৰ তাৰপিছত এইফালে আমাৰ এইবাৰ ভাল লগা এতিয়া আমাৰ ফুল ফুলা দিনত কি মস্তি দূৰপে ভাল লাগে এই যুৱকৰ ফুল গছ কি মস্তি আৰু যেতিয়া আমাৰ পচুৱা বলে ফাগুণৰ পচুৱাত ধুনীয়াকৈ যেতিয়া কপাহবিলাক ফাটি একদম উই ফুৰে ন কিমান ধুনীয়া লাগে মানে সেই পৰিৱেশটো লাগিলে তোমাৰ চাই বহুত ভাল লাগে এইযোৰ আমাৰ চাওক এইযোৰ আমাৰ কি কয় শেমলু গছ শেমলু গছ আৰু যেতিয়া ফুল ফুলে ৰঙা ফুল ফুলে এজোপা প্ৰায় 200 বছৰমান হৈছে এজোপা সেনেকুৱাই হ'ব চাগে বহুত দিনো এইবিলাক আমাৰ কপাহহঁতৰ দিনো তাৰপিছত এতিয়া এইফালে দেখাওক এইফালে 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 এইবিলাক সেউজীয়া পথাৰ আৰু 4-5 দিনৰ পিছত এইবিলাক ধান কাটিবৰ কাৰণে হৈ যাব ভাল লাগিব তেতিয়া ধান কাটিছিলে আৰু আমিও ধান কৰিম না কি মস্তি আৰু ভিডিঅ' দিম আপোনালোকে চাব ইউটিউব চেনেলটো মধুৰ দেউৰী ইন আসামিজ চেনেলত যাই পিনে চাব নহ'বা এনি টাইম হেল্প মধুৰ দেউৰী চাব আৰু মই দুটা চেনেল আপোনালোকক দি দিম আপোনালোকে এক কমন ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে আমাৰ পুলিচলৈ ক'ব এতিয়া আহি আহি পাইছোঁ আহি বেছি নাই আৰু পাম আহি আৰু পিকনিক প্লেচটো দেখাম নেকি এইফালে এইফালে আমাৰ এইবছৰ পিকনিক প্লেচ এইফালে ধুনীয়া এইফালে পৰিৱেশটো পিকনিক এইফালে পিকনিক খোৱাটো ভাল মটৰ আছে কাৰেণ্টো আছে কাৰেণ্টত ধুনীয়া পানীৰ অভাৱ নাই আগত আহিব লাগে এতিয়া সোমালো আহি তীখাবৰী প্লেচ চাওক চবেই চাওক একদম ইয়াত বহুত কিবা কিবি বস্তু আছে বস্তু মানে বহুত কিবা কিবি আৰু এনেকুৱা বস্তু আছে আপুনি ভাবিয়ে নাপুনিকৈ হয় নেকি ইয়াত সঁচাকৈ আছেনে তেনেকুৱা অনুভৱ হৈ যাব বহুত কিবা কিবি যিবিলাক দেখি আপুনি নিজকে ভাবিব পাৰে আহি আহি পালো আহি একদম ভিতৰ পালো আহি খাবলৈ নিজৰ হলিও লগৰ হলিও বচাই ফোন কৰিলে দিলে এইফালে দোকানৰ ক'ত গ'ল য়েল্ল' ডগ এইটো কল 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 এইবিলাক মানুহে আছে ধ্যাচাদেখত এখন দোকান আমি অলপ আগত আহি চাম এইফালে আহকচোন ঐ নহয় কিয় এই আম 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 মেংগো দেখাম আমি এই মেংগোহে আমি বহুত দেখাতে মেংগোহে
और ये साथ में साथ तार एको काम एक नकमी हाँ मन गया আমার ঢিউ ধনী ভাই তেও বহুত আরাম কইছে তে কমো কোন নিছনা কই খরে দিন 12টা বাজি যোয়া পিছত তে উঠিব কানে বিচার নকরে তে আমি ভালনে মুখখন দেখাবল আছে এম ক্যামেরাসন আমার কুল সরায়ে দেখাব তে ভালনে ইয়া দেখাও ইয়া ইয়া দেখিছো তে বহুত লাজ কইছে কারণ তে আজি আমি তাক জগাই দিছো আহি তো হলো হইলো ক্লিক ক আমার মোবাইল মালিক বাইদেউজনী আছে মুখখন এদিকে অকমান দেখাই দিব আর আমার এজনী তার মাইক পেহী আমাক চাহ খুব ভাল পাম হব দিয়ক।